असम की लोकप्रिय गायिका भीताली दास पंचतत्व में विलीन हो गई। आज नवग्रह शमशान में उनका अंतिम संस्कार किया गया। उन्हें मुखाग्नि उनकी बेटी ने दी। बिहू के मौसम में ही बिहू गीत क्वीन भीताली दास ने इस संसार को अलविदा कहा। कोरोना महामारी की चपेट में आकर लोकप्रिय असमिया गायिका भीताली दास की मृत्यु से शोक की लहर है। कल शाम 7:05 में उन्होंने अंतिम सांसें ली। कालापहाड़ स्थित कोविड अस्पताल में भीताली दास का इलाज चल रहा था। पिछले 15 अप्रैल को वह कोविड से संक्रमित हुई थी। मृत्यु के पहले भीताली दास की कोविड रिपोर्ट निगेटिव आई थी, लेकिन लगातार तबीयत बिगड़ने के चलते भीताली दास की मौत हो गई। आज उनके अंतिम संस्कार में कई जानी मानी हस्तियां भी मौजूद थी। পশু আপা ইত্যাদি বহুত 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 বিহু বিহু গীত গালে। তাৰপিছত 97 পৰা মই যিবিলাক গান কৰিলোঁ 98 সব ভিতালীয়ে মোৰ সম্বল আছিল, আৰু মই গান লিখিলে ভিতালীৰ কাৰণে, আৰু আমাৰ তৰালিও আছে। গতিকে যিমান 8 গানৰ ভিতৰত আটাইতকৈ টান টান যিকেইটা গান সেইকেইটা ভিতালীয়ে গায়। আমি জানো যে ভিতালী এইকেইটা গান ভিতালীৰ কাৰণে উপযুক্ত। গতিকে অসমে কি হেরালে আমি কওঁতে বহুত কিবা কিবি হেরালো, কিন্তু এইটো কিমান পরিমাণত কেনেকে কিমান হেরালো এইটো আমি এটা ভাষা নাই কবলে। গতিকে আৰু তাই ছোৱালীজনী খুব গাই, আমি আশা ৰাখিছোঁ তাই যাতে খুব ভাল হয়। তাইকে মই গোৱাম অহা বছৰৰ পৰা। তাত কিছুমানে চুটিয়া মানস মানস ৰবীন, আমি একেলগে কিমান বছৰ পৰিয়ালৰ নিচিনা আছোঁ, আৰু আজি এই সময়ত এই এনেকুৱা ঘটনা এটা ভিতালী বা যে এনেকে নাইকিয়া হৈ যাব, ইমান বছৰ একেলগে গান গোৱা পৰিয়ালৰ মানুহ এগৰাকী এনেকে নাইকিয়া হৈ যাব, এইটো হঠাৎ এইটো কল্পনাই কৰা নাছিলোঁ। আৰু বহাগ আজি এতিয়াৰ পৰা বহাগ অলপ বেলেগ হ'ব, কাৰণ ভিতালীবাৰ মাতত বহাগ বিচাৰি পাইছিলোঁ। মহিলা কণ্ঠশিল্পী, তেওঁৰ যিধৰণে গায় সেইটো কোনো গাব নোৱাৰে, তেওঁ বেলেগ এটা স্তৰত বিহু গায়। তেওঁ বিহু গালেহে বিহু বিহু লাগে। গতিকে আজি এতিয়াৰ পৰা তেখেতক যে লাইভ নেদেখিম, লাইভ তেওঁৰ গান নুশুনিম, সেইটো সহ্য কৰিবলৈ অসুবিধা হ'ব আমাৰ সকলোৰে। কি ক'ম, এইটো চিৰসত্য যদিও কিছুমান কথা জানিও নাজানিব মন যায়, এইটোৱে তেনেকুৱা এটা কথা। ভিতালী দাস এগৰাকী শিল্পী আছিল। তাতকৈ ডাঙৰ কথা যে ভিতালী দাস সদৌ অসম ছাত্ৰ সন্থা পৰিয়ালৰ এগৰাকী সদস্য আছিল। যেতিয়াই আমি ছাত্ৰ সন্থাৰ অনুষ্ঠানত য'তেই বিচাৰিছোঁ, যেতিয়া এটা ফোন কৰি ক'লেও তেখেতে গৈ অনুষ্ঠানটোত উপস্থিত হয়। কোনো ধৰণৰ সাংঘাতিক কিবা নাই। তো ছাত্ৰ সন্থাৰ পৰিয়ালৰ এগৰাকী সদস্য হেৰুৱাই আমি ছাত্ৰ সন্থাৰ প্ৰতিগৰাকী পৰিয়ালৰ সদস্য আমি মৰ্মাহত হৈছোঁ। আৰু এগৰাকী শিল্পী হিচাপে তেখেতে যথেষ্ট শালীনতাৰে অনুষ্ঠানসমূহ পৰিৱেশন কৰিছিল। তাৰমানে সদায় মুখত এমুকুৰা হাঁহি লৈ থকা ভিতালীজনী নাই, এই কথাটো মানে ভাবিবই নোৱাৰি, ভাবিব নোৱাৰা এটা কথা এটা। সদায় মুখত এটা এটা হাঁহি এটা, আৰু সদায় এটা যোগাত্মক মন এটা। তাই সদায় যেতিয়াই কাৰোবাক লগ পালে সদায় এটা এটা হাঁহি এটা, সদায় এটা যোগাত্মক এটা আচৰণ। তাই মনত কিবা দুখ আছেনে নাই এইটো আমি কোনো গম নাপালোঁ। মানে ভিতৰত যিয়ে নাথাকক সদায় লগ পাওঁতে কিন্তু এমুকুৰা হাঁহি, সদায় এটা স্মাইলিং ফেচ, এই সেইজনীয়ে ভিতালী। আৰু আগতে ছাত্ৰ সন্থাৰ প্ৰতিযোগিতা যেতিয়া হয় তাই সদায় প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি গোটেই পুৰস্কাৰবোৰ লৈ যায়। আৰু মানে তাইৰ কথা ক'ৰ পৰা আৰম্ভ কৰি ক'ত শেষ কৰিব, তাই সেইজনী ভিতালী গান গায়, ঢোল বজায়, পেঁপা বজায়, কি নকৰে তাই,